Hello everyone, tang lai boy kom, sawadika, mai sungka, namaskar. Apna log khokolu ke mood channel lo shagatam zanae so. Aaj mai apna log ko bahir aur investment bilaga kene koi ne pohi paari kiki kori bola gaye. Ye bhi koi kisu kotha kam bhavisu. Aha karo apna log khokolu video to sahe bhal pava. Aro na tum koi jiha kolle pohi bo issa yeh log ke okaman holi upakita pava bolhi bhavisu. মই বৰ্তমান মালায়ালম ৰাজাপাট ইউনিভাৰ্চিটিত পঢ়ি আছো আৰু মইনো কেনেকৈ পাইছিলোঁ এই বিষয়ে আপোনালোকক কম মোৰ ক্ষেত্ৰত বহুত বেছি টাফ হোৱা নাছিলে ফেলোশ্বিপটো পাবলৈ এইখন ইউনিভাৰ্চিটিৰ গভৰ্ণিং বডিৰ মেম্বাৰ ডক্টৰ ইছাৰা সোণাবল ছাৰ অসমলৈ প্ৰায়ে গৈ থাকে আৰু মোৰো তেওঁ বহুত চিনাকি বহু আগৰে চিনাকি আছিলে মই তেখেতক সুধিছিলোঁ ছাৰ বাহিৰত ফেলোশ্বিপ পাবলৈনো কি কি কৰিব লাগে মোৰ পঢ়িব খুব ইণ্টাৰেষ্ট ইয়াৰ মাজতে আৰু এটা কথা কৈ থওঁ মই কিন্তু বহুত আগৰে পৰাই চেষ্টা কৰি আছিলোঁ মই বহুত ৱেবছাইট খুচৰি খুচৰি চাইছিলোঁ বহুত চিনাকি অচিনাকি যিমান পাৰোঁ যাকে পাওঁ যোনে থাইলেণ্ডত থাকে বা কিবা কৰি আছে বুলি যে গম পাওঁ মই তেখেত সকলোকে সুধিছিলোঁ বহুতৰ পৰা গুড ৰেছপঞ্চ পাইছিলোঁ বহুতৰ পৰা ৰেছপঞ্চ পোৱা নাছিলোঁ কিন্তু শেষত যেতিয়া মই ইছাৰা ছাৰক সুধিলোঁ তেওঁ মোক একেবাৰতে আৰ ইউ ইণ্টাৰেষ্টেড তেনেকৈ সুধিছে মই কৈছোঁ ইয়েছ ছাৰ তাৰপিছত ছাৰে মোক ক'লে যে তোমাৰ ডকুমেণ্টবিলাক মোক তোমালৈ পঠিয়াই দিয়া ইমিডিয়েটলি সেই সময়তে আৰু এটা ভাল কথা আছিলে ইছাৰা ছাৰ আমাৰ অসমৰ লাকুৱাত অসমৰ লাকুৱাত ৰয়েল মুংডন চিনখাম বুলি এটা প্ৰজেক্ট কৰি আছে আপোনালোকে নিশ্চয় গম পাবই বহুতে আৰু তেওঁ তালৈ প্ৰায়ে গৈ থাকে আৰু তেন্তে আৰু জুন মাহতে এবাৰ তেওঁ গৈছিল যেতিয়া মোৰ ট্ৰান্সক্ৰিপ্টখিনি বিচাৰিছিলে তাৰ অলপ দিন পিছতে তেওঁ মানে লাকুৱা যাব অলৰেডি মই মেইল কৰিলোঁ তথাপি মোৰ ডকুমেণ্টবিলাক তেওঁ আকৌ বিচাৰিলে আৰু লাকুৱালে মই হেমন্ত বৰুৱা মোৰ সম্বন্ধীয় ককাইদেউৱে হয় মই তেখেতৰ লগত গ'লোঁ গৈ মোৰ সকলোবিলাক ডকুমেণ্টবিলাক তেওঁক মই দিলোঁ তাৰপিছতে তেওঁ ক'লে যে মই ইউনিভাৰ্চিটিত যাম গৈ মই সকলো কথা পাতিম তাৰপিছত মই তোমাক জনাম সেই বুলি ক'লে তাৰপিছতে তেওঁ গুচি আহিলে তেওঁ চাগে ইউনিভাৰ্চিটিত কথা পাতিলে তেওঁ যিহেতু গভৰ্ণিং বডিৰ মেম্বাৰ হয় আৰু আমাৰ ইউনিভাৰ্চিটিখন যিহেতু ৰয়েল ফাণ্ডৰ পৰা চলে আৰু মোৰ ফেলোশ্বিপটো হৈছে মই ৰয়েল ফাণ্ডৰ পৰা পাইছোঁ মেবি সেইটোৰ কাৰণে চাগে এক্সাম দিবলগীয়া নহ'ল নহ'লেতো এক্সাম দিব লাগে ইংলিছ এক্সাম এটা দিব লাগে টফেল বুলি হ'লেও চব সকলো ইউনিভাৰ্চিটিৰে ক্ৰাইটেৰিয়াবিলাক বেলেগ বেলেগ চ' বাকীবিলাকত মই আৰু কি কি কৰিব লাগে নাজানো ইমান ভালকৈ নাজানো মই ছিলেক্ট হ'লোঁ মোৰ ক্ষেত্ৰত বৰ বেছি একো টাফ নহ'ল আৰু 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 সেই তাৰ ৰিজাল্টটো পাইছিলোঁ মই 27 জুলাইত আৰু তাৰপিছত কি যিহেতু ইয়াত ইয়াত জুনৰ পৰা ছেশ্যন ষ্টাৰ্ট হয় ফাৰ্ষ্ট ছেশ্যন ত' মই কিন্তু মই যিহেতু জুলাইতহে ছিলেক্ট হৈছোঁ মোৰ যিহেতু কামবিলাক দেৰি হৈ গ'ল সেইকাৰণে মই ফাৰ্ষ্ট ছেশ্যনটো মিছ কৰি দিলোঁ আৰু ছেকেণ্ড ছেশ্যন নৱেম্বৰৰ পৰা ষ্টাৰ্ট হৈছিলে আৰু নৱেম্বৰ 15 তাৰিখে মই থাইলেণ্ড আহিলোঁ আৰু তেতিয়াৰ পৰা এতিয়া বৰ্তমান মই এবাৰ ছেকেণ্ড ছেমিষ্টাৰ পঢ়ি আছোঁ ইয়াতে কওঁ ডক্টৰ ছাৰা সোণাবল ছাৰ মোক ইমানখিনি সহায় কৰি দিলে তাৰবাবে তেওঁক পুনৰবাৰ থেংকছ জনাইছোঁ মই আৰু এতিয়া আহোঁ আন কেইখনমান ইউনিভাৰ্চিটিৰ বিষয়ে জানিবলৈ ইয়াতে কেইখনমান ইউনিভাৰ্চিটিৰ দাদা বাহঁতক মই চিনি পাওঁ তেওঁলোকক মই সুধিছিলোঁ আৰু এটা বিহুৰো ভিডিঅ' ক্লিপছ যুগুত কৰিছিলোঁ আশা কৰোঁ আপোনালোকে চাব আৰু গম পাব ইউনিভাৰ্চিটিবিলাকৰ ইনফৰ্মেশ্যনবিলাক যিমান পাৰোঁ মই দিয়াবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষ হ'ল নমস্কাৰ আজি আইচেংদৈ তাইৰ ভিডিঅ'ত মোক চমুকৈ মোৰ জাৰ্ণিটোৰ বিষয়ে মই কেনেকৈ থাইলেণ্ড আহিলোঁ মই কেনেকৈ বেংককত চাকৰি কৰি আছোঁ সেই বিষয়ে অলপ চমুকৈ ক'বলৈ মোক কৈছিলে চ' গতিকে আজি মই তাৰে বিষয়ে অলপ চমুকৈ সকলোৰে যাতে সহায় হয় তাৰে বিষয়ে ক'বলৈ ওলাইছোঁ মই থাইলেণ্ডত 3 বছৰৰ আগতে আহিছিলোঁ এটা চমু লেংগুৱেজৰ কোৰ্ছ শিকিবলৈ আৰু তাত লেংগুৱেজৰ কোৰ্ছটো মোৰ 2.5 মান্থছৰ আছিলে চ' লেংগুৱেজৰ কোৰ্ছটো শেষ কৰাৰ পিছতে শেষ মানে লেংগুৱেজৰ কোৰ্ছটো চলি থাকোঁতেই তেতিয়া মই বহুত ইউনিভাৰ্চিটি মই ছাৰ্ভে কৰিছিলোঁ গৈছিলোঁ বহুত ইউনিভাৰ্চিটি ভিজিট কৰিছিলোঁ তাত ভিজিট কৰা সময়তে মই চিলপাকৰণ ইউনিভাৰ্চিটিটো গৈছিলোঁ যোনখন ইউনিভাৰ্চিটিত মই এতিয়া কাম কৰি আছোঁ তালৈ মই গৈছিলোঁ যাওঁতে তাত মই দেখিলোঁ যে তাত ইণ্ডিয়ান ষ্টাডিজ চেণ্টাৰ আছে তেওঁলোকৰ অৰিয়েণ্টেল লেংগুৱেজ ডিপাৰ্টমেণ্টত ইণ্ডিয়ান ষ্টাডিজ চেণ্টাৰ আছে য'ত হিন্দী লেংগুৱেজটো পঢ়োৱা হয় বেচেলৰ ডিগ্ৰীত আৰু এজ এ মেইন ছাবজেক্ট নহয় সেইটো আমাৰ যেনেকৈ ইণ্ডিয়াত এইটো পাছ কোৰ্ছ বুলি কয় ত' তেনেকৈ তেওঁলোকৰ হিন্দী এজ এ পাছ কোৰ্ছ আছে আৰু মাষ্টাৰ্ছ প্ৰগ্ৰেমতো আছে চ' মই সেইটো বিষয়ে চালোঁ চাওঁতে তেতিয়া তেওঁলোকে মোৰ লগত কথা বতৰা হ'ল হোৱাৰ পিছতে মই তাতে ইণ্টাৰভিউ দিলোঁ
আৰু তাৰপিছতে মোক তেওঁলোকে ললে ছিলেক্ট কৰিলে। কৰাৰ যোগেদি মই এইটোৱে ক'ব বিচাৰিছোঁ যে বহুতো আমাৰ তেনেকুৱা ছাত্ৰ ছাত্ৰী আছে বা বহুতো মোৰ নিচিনা আছে যোনে আহিব বিচাৰে বিদেশলৈ বা থাইলেণ্ডলৈ আৰু সৰু মানে খুব ওচৰত আছে, তো তেওঁলোকে খুব ইজিলি থাইলেণ্ডলৈ আহিব পাৰে আৰু খৰচো ইয়াত যথেষ্ট আনবোৰ কাণ্ট্ৰিতকৈ খৰচো কম হয়। তো মই আপোনাকক এতিয়া মই দুটা কথা ক'ব বিচাৰিছোঁ, যদি কোনোবা পঢ়া শুনা কৰিবলৈ আহে ইয়াৰ ইউনিভাৰ্চিটিত, ইয়াত লেংগুৱেজ শিকাটো খুবেই প্ৰয়োজনীয়, খুবেই নেচেচেৰী হয় থাই লেংগুৱেজ শিকাটো, কাৰণ ইয়াতে যিমানখিনি পঢ়া শুনা হয় বা যিমানখিনি পঢ়োৱা হয় গোটেইখিনি থাই লেংগুৱেজতে পঢ়োৱা হয়, একচেপ্ট কিছুমান ফৰেন কোৰ্চ, কিছুমান স্পেচিয়েলি কিছুমান ফৰেন কোৰ্চ কিছুমানৰ বাহিৰে গোটেইখিনি থাই লেংগুৱেজতে পঢ়োৱা হয়। চ' সেইকাৰণে কোনোবা যদি ইয়ালৈ আহিব বিচাৰে তেওঁলোকে ফাৰ্ষ্ট অফ অল থাই লেংগুৱেজটো শিকিব লাগিব। চ' মই প্ৰিফাৰ কৰোঁ বা মই ক'ব বিচাৰোঁ যে যোনে আহিব বিচাৰে প্ৰথমতে থাই লেংগুৱেজটো শিকি লোৱা বেছি ভাল হ'ব। তাৰপিছত কথা হ'ল যে বেলেগ ছাবজেক্ট পঢ়া কথাটো, মানে ডিগ্ৰী কোৰ্চৰ কথাটো মই ক'ব বিচাৰিছোঁ। যদি কোনোবাই ডিগ্ৰী কোৰ্চ কৰিবলৈ আহে, যেনেকৈ মই আগতে ক'লোঁ যে যিকোনো ডিগ্ৰী ইয়াতে ল'ব পৰা হয়, চব ছাবজেক্টে আছে আমাৰ ইণ্ডিয়াৰ নিচিনাকৈ, কিন্তু পঢ়োৱাখিনি থাই লেংগুৱেজত হয়। চ' সেইকাৰণে লেংগুৱেজটো শিকি ল'লে তেওঁলোকৰ সেইখিনি ডিগ্ৰী ল'বলৈ ইজি হ'ব। তাৰ বাহিৰে যোনখিনি ফৰেন কোৰ্চ আছে, যেনেকৈ আমাৰ ইউনিভাৰ্চিটি শিল্পকৰণ ইউনিভাৰ্চিটি হোটেল মেনেজমেণ্ট কোৰ্চ এটা আছে, সেইটো স্পেচিয়েলি ফৰ ফৰেইনাৰ, আৰু এম বি এ কোৰ্চ এটা আছে আৰু সেইটো স্পেচিয়েলি ফৰ ফৰেইনাৰ। চ' সেইখিনি এডমিশ্যনৰ প্ৰচিডিউৰ আপোনালোকৰ ফেব্ৰুৱাৰী মাহৰ পৰা ষ্টাৰ্ট হয় টিল এতিয়া জুনলৈকে থাকিব সেইখিনি প্ৰচিডিউৰ। আৰু ইয়াৰ মাজতে মই আৰু এটা কথা ক'ব বিচাৰোঁ যে কিছুমান ইউনিভাৰ্চিটিত কিন্তু আপোনালোকে টফেল বা আইলেটছ আমি যোনটো কওঁ, এইটো টফেলটো হৈছে এটা ইংলিছ কম্পিটিটিভ এক্সাম হয়, তেওঁলোকে ইংলিছৰ প্ৰফিচিয়েঞ্চিটো চাব বিচাৰে কেনেকুৱা হয়, তো ইংলিছ টফেল আৰু আইলেটছ সেইটো স্ক'ৰটো বিচাৰে কিছুমান ইউনিভাৰ্চিটি। মই স্পেচিয়েলি ৰেফাৰ কৰিম যে ছায়েন্সৰ কাৰণে যদি কোনোবা ছায়েন্সৰ বায়'লজি বেকগ্ৰাউণ্ডৰ হয় দেন মাহিদুল ইউনিভাৰ্চিটি ইজ এ বেষ্ট ইউনিভাৰ্চিটি, তেওঁলোকৰ বহুত ডাঙৰ ডিপাৰ্টমেণ্ট আছে, বহুত ডাঙৰ কেম্পাছ হয়, তেওঁলোকৰ মেডিকেল কোৰ্চো আছে। চ' তেওঁলোকে আহি পেলাই মাহিদুল ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব পাৰে, ফ্ৰম ডিগ্ৰী টু পি এইচ ডি গোটেইখিনি তাত হ'ব, তেনেকুৱা আছে স্ক'প। এতিয়া এডমিশ্যন প্ৰচিডিউৰটো কথা মই যদি কওঁ, এডমিশ্যন প্ৰচিডিউৰ মই এতিয়া বহুত চমুকৈ কৈছোঁ কাৰণ বহুত ডিটেইলছত ক'বলৈ একচুৱেলি গোটেইখিনি ৱেবছাইটৰ নাম গোটেইখিনি ক'ব লাগিব, সেইখিনি চাগে আপোনালোকে নিজে অলপ ইণ্টাৰনেটত যদি চাৰ্চ কৰে কোনখন ইউনিভাৰ্চিটিত আহিব বিচাৰে তেতিয়া আপোনালোকে গম পাই যাব। কিন্তু মই এটা এডমিশ্যন প্ৰচিডিউৰ কৈ দিওঁ যে এনেই বেচেলৰ ডিগ্ৰী এডমিশ্যনটো মই ক'লোৱেই, যেনেকৈ ফেব্ৰুৱাৰী মাহৰ পৰা ষ্টাৰ্ট হয় জুন মাহলৈকে থাকে, কিন্তু তেনেকৈ মাষ্টাৰ্ছ প্ৰগ্ৰেম দুবাৰ ইনটেক হয়, দুবাৰ লয় ইনটেক মানে দুবাৰ লয় তেওঁলোকে, এটা হৈছে ছামাৰ কোৰ্চ আৰু এটা হৈছে আপোনাৰ উইণ্টাৰ কোৰ্চ। চ' দুবাৰ থাকে, দুবাৰ চান্স থাকে এপ্লাই কৰিবলৈ, কিন্তু মান্থটো চব ইউনিভাৰ্চিটিৰে বেলেগ বেলেগ হয় লোৱাৰ মানে এডমিশ্যন লোৱাৰ ছিষ্টেমটো, তো সেইটো কাৰণে মই একজেক্টলি ক'ব নোৱাৰিম কোন মাহত এডমিশ্যন প্ৰচিডিউৰ হয়। তো যোনে আহিব বিচাৰে তেওঁলোকে অলপ ইণ্টাৰনেটত সেইখন ইউনিভাৰ্চিটিৰ কেতিয়া এডমিশ্যন হয় সেইখিনি অলপ চেক কৰিলে ভাল হ'ব। তাৰপিছত মই ক'ব বিচাৰোঁ আপোনাৰ স্কলাৰশ্বিপৰ কথা। স্কলাৰশ্বিপ ইয়াতে পাবলৈ মই কি ক'ম, আচলতে থাই ষ্টুডেণ্টৰ কাৰণে ঢেৰ স্কলাৰশ্বিপ আছে কিন্তু ফৰেইনৰ কাৰণে স্কলাৰশ্বিপ অলপ কম। তেওঁলোকৰ কিছুমান কিঙৰ যেনেকৈ কিঙৰ স্কলাৰশ্বিপ কিছুমান আছে কিন্তু চব ইউনিভাৰ্চিটিয়ে সেইবোৰ স্কলাৰশ্বিপ নিদিয়ে, যেনে আমাৰ ইউনিভাৰ্চিটিত তেনেকুৱা একো স্কলাৰশ্বিপ নাই ফৰেন ষ্টুডেণ্টৰ কাৰণে, আৰু আমাৰ ইউনিভাৰ্চিটিত অকল এটাই কোৰ্চ আছে ফৰেন ষ্টুডেণ্টৰ কাৰণে, এটা হৈছে আপোনাৰ এইটো মই যোনটো ক'লোঁ হোটেল মেনেজমেণ্ট, তাত আপোনাৰ ডিগ্ৰী কোৰ্চ আছে প্লাছ মাষ্টাৰ্ছ প্লাছ এম বি এ, এই তিনিটা কোৰ্চ আছে হোটেল মেনেজমেণ্টত, এইকেইটাৰ কাৰণে ফৰেন ষ্টুডেণ্টছ আহিব পাৰে। একচুৱেলি সেই স্কলাৰশ্বিপবোৰৰ কথাটো আপোনালোকে ডিপাৰ্টমেণ্ট মানে এতিয়া
এটা উদাহরণস্বরূপে আপনি যদি সায়েন্সের ডিপার্টমেন্টত এডমিশন লব বিচাৰে যিকোনো এটা সাবজেক্টত, তো তার HOD বা তার সেই ডিপার্টমেন্টলে আপনি লিখিব লাগিব যে আপনার আপনি পড়া সাবজেক্টত কিবা তেনেকুৱা স্কলারশিপৰ প্রভিশন আছে নেকি। যদি তেওঁলোকে ডিপার্টমেন্টের ফালৰপৰা যদি হয় বা আছে বুলি তেনেকুৱা কয়, তো তেওঁলোকে তেনেকে এরেঞ্জ কৰি দিব পাৰিব আৰু সেইমতে আপনি পরীক্ষা দিব লাগিব আৰু আপনি স্কলারশিপটো পাব পাৰে। হেল্ল' এভৰিওৱান, মোৰ নাম মানস, মই গুৱাহাটী অসমৰ পৰা বিলং কৰোঁ। এণ্ড থেংক ইউ আইচাং ফৰ ইনভাইটেড মি টু শ্বেয়াৰ মাই এক্সপিৰিয়েঞ্চেছ। মই 2017ত এছিয়ান ইনষ্টিটিউট অফ টেকন'লজি বেংককত এডমিশ্যন লৈছিলোঁ। মোৰ মেজৰ কনষ্ট্ৰাকশ্যন ইঞ্জিনিয়াৰিং এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ মেনেজমেণ্টত। তাৰ আগতে মই গুৱাহাটীতে মোৰ বেচেলৰ্ছ কৰিছোঁ চিভিল ইঞ্জিনিয়াৰিঙত। AIITত মই 2019ত AIITৰ পৰা গ্ৰেজুৱেট হ'লোঁ। AIITত পঢ়িব যাওঁতে মই তাৰ আগতে GRE ক্লিয়াৰ কৰিছিলোঁ, TOEFLও দিছিলোঁ আপোনাৰ। আৰু তাৰে পিছত AIITত পাবলৈ মই স্কলাৰশ্বিপ পাইছিলোঁ 50% AIIT ফালৰ পৰা। সেই স্কলাৰশ্বিপটো লৈয়ে মই AIITত এডমিশ্যন ল'লোঁ। ৰিগাৰ্ডিং AIIT, ইট ইজ ওৱান অফ দ্য বেষ্ট ইনষ্টিটিউট ইন দ্য ৱৰ্ল্ড। বৰ্তমান QS ৰেংকিং আৰু টাইমছ হায়াৰ এডুকেশ্যন PhD ৰেংকিঙত ইট ইজ এমং দ্য টপ 250 ইন দ্য ৱৰ্ল্ড। চ' AIITত আপোনালোকে যদি ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত মাষ্টাৰ্ছ বা PhD কৰিব বিচাৰে, এইটো বহুত ভাল অপশ্যন। ৰিগাৰ্ডিং স্কলাৰশ্বিপ, আপোনালোকে AIITক নিজৰ পাৰফৰ্মাটো ছাবমিট কৰিব লাগিব, য'ত আপুনি ক্লাছ 10ৰ পৰা আনটিৰ বেচেলৰ্ছ গোটেই একাডেমিক প্ৰফাইলটো প্লাছ আউটছাইড আপোনাৰ কি কি এচিভমেণ্ট আছে, আপুনি কিমান ৰিচাৰ্চ পেপাৰ পাব্লিছ কৰিছে, যিকোনো আপোনাৰ একাডেমিক এচিভমেণ্ট গোটেইখিনি ছাবমিট কৰিলে তেওঁলোকে আপোনাৰ কাৰণে এটা ফেলোশ্বিপ ডিচাইড কৰে। সেই ফেলোশ্বিপটো 25%, 50%, 75% এনেকুৱা হয়। জেনেৰেলি ইণ্ডিয়ানছৰ কাৰণে তেওঁলোকে 50%, কেতিয়াবা ধৰক 75-25 সেনেকৈও দিয়ে। তাৰোপৰি কেইটামান আপোনাৰ স্কলাৰশ্বিপ আছে, যেনে আপোনাৰ কিং স্কলাৰশ্বিপ, কুইন স্কলাৰশ্বিপ, RTG স্কলাৰশ্বিপ। কিং স্কলাৰশ্বিপ, কুইন স্কলাৰশ্বিপ, RTG হ'ল ৰয়েল থাই গভৰ্ণমেণ্ট স্কলাৰশ্বিপ। এই তিনিটা আপোনাৰ থাই গভৰ্ণমেণ্টে দিয়ে আৰু সেই তিনিটাৰ কাৰণে আপোনাৰ অলপ বিশেষ কেপেবিলিটি লাগে, যোনটো মানে আপোনাৰ AIIT ৱেবছাইটত আপোনাৰ অলৰেডি মেনশ্যন কৰা আছে। তাৰ উপৰিও আপোনালোকক কিছুমান বিশেষ স্কলাৰশ্বিপ দিয়া হয়, যেনেকৈ মোৰ ডিপাৰ্টমেণ্টত থাই পাইপে এটা স্কলাৰশ্বিপ দিয়ে, বা এনাৰ্জি ডিপাৰ্টমেণ্ট আছে তাতে আপোনাৰ বাংচাং স্কলাৰশ্বিপ বুলি পোৱা হয়। কিংছ, কুইন, RTG, থাই স্কলাৰশ্বিপ, এইবোৰ স্কলাৰশ্বিপত আপোনাৰ স্কলাৰশ্বিপৰ উপৰিও বছৰি আপুনি 10,000 বা যোনটো ভাৰতীয় টকাত আপোনাৰ 25,000 টকামান হয় এটা মাহেকীয়া ভাত্তা দিয়া যায়, যোনটো আপুনি আপোনাৰ ৰুমৰ কাৰণে খোৱা লোৱাৰ কাৰণে ব্যৱহাৰ কৰে। মোৰ ক্ষেত্ৰত মই AIITৰ ফালৰ পৰা 50% স্কলাৰশ্বিপ পাইছিলোঁ। তাৰোপৰি মই ভাৰত চৰকাৰৰ পৰা মোৰ বাকীখিনি স্কলাৰশ্বিপ পাইছিলোঁ। ভাৰত চৰকাৰৰ পৰা অৱশ্যে স্কলাৰশ্বিপ পোৱা অতি কঠিন হয়, কিন্তু মোৰ আগৰ একাডেমিক ৰেকৰ্ডখিনি চাই আৰু প্লাছ মই নেশ্যনেল লেভেলত কেইটামান এৱাৰ্ড আৰু মানে কম্পিটিশ্যন জিকিছিলোঁ, আৰু আপোনাৰ মই নেশ্যনেল ইউথ এৱাৰ্ড প্লাছ ইয়াং চাইণ্টিষ্ট এৱাৰ্ডটো পাইছিলোঁ, যাৰ কাৰণে ভাৰত চৰকাৰৰ ফালৰ পৰা মই স্কলাৰশ্বিপ পালোঁ আৰু যাৰ বাবে মোৰ AIITত পঢ়িবলৈ অতি সহজ হৈছিল। আপোনাৰ আপোনালোকৰ ফালেও আপোনালোকে যদি AIITৰ বিষয়ে আৰু বেছি জানিবলৈ বিচাৰে, তেন্তে AIITৰ ৱেবছাইটটো হ'ল www.AIIT.ac.th। এই ৱেবছাইটটোত গৈ আপোনালোকে আৰু বেছি ইনফৰ্মেশ্যন সংগ্ৰহ কৰিব। নমস্কাৰ, মোৰ নাম অংকুৰ নেওগ, মোৰ ঘৰ গোলাঘাট বৰপথাৰত। বৰ্তমান মই থাইলেণ্ডৰ মাহিদল ইউনিভাৰ্চিটিত অধ্যয়ন কৰি আছোঁ। মোৰ এইটো কোৰ্চটো মাষ্টাৰ্ছ প্ৰগ্ৰাম হয় আৰু মোৰ মেজৰ হ'ল ফৰেনচিক ছায়েন্স। এই ভিডিঅ'টোৰ জৰিয়তে মই মোৰ মানে এখন ইউনিভাৰ্চিটিত কেনেকৈ আহি পালোহি তাকে চমুকৈ বিৱৰণ এটি দাঙি ধৰিব বিচাৰিছোঁ। আৰু মই যোনটো ধৰক প্ৰচিডিউৰ ফ'ল' কৰিলোঁ, সেইটো নহয় যে চব ইউনিভাৰ্চিটিত একেই হ'ব, কিন্তু এইটোৱে মোক সহায় কৰিলে আৰু হয়তো আপোনালোককো সহায় কৰিব বুলি আশা কৰিছোঁ। চাওক, প্ৰথম কথা হ'ল, আপুনি যদি মাষ্টাৰ্ছেই হওক বা PhD কাৰণেই আহিব বিচাৰিছে, প্ৰথম কথাটো আপুনি কিহত পঢ়িব বিচাৰিছে। স্পেচিয়েলি মাষ্টাৰ্ছ হ'লে মানে কি হয়, আপুনি কোনটো বিষয়ে পঢ়িব বিচাৰিছে। এইটো নহয় যে আপোনাৰ বেকগ্ৰাউণ্ড, চাপ'জ মোৰ নিজৰ বেকগ্ৰাউণ্ডটো বায়'টেকনলজি আছিলে, এইটো নহয় যে আপুনি উইদাউট স্কলাৰশ্বিপ আপুনি যদি পঢ়িব বিচাৰে বহুতখিনি খৰচ হ'ব। আৰু মোৰ এইটো, মই যেতিয়া হেৰি কৰিছিলোঁ মনতে এইটো ভাবিছিলোঁ, যিখন এইখন ইউনিভাৰ্চিটিহে মই এডমিশ্যন ল'ম,
মই ধৰক দুখন দুই তিনিখনমান ছিলেক্ট কৰিম আৰু তাতে এপ্লাই কৰিম আৰু যোনখনত স্কলাৰশ্বিপ পাম তাতহে যাম। আৰু ফৰ্চুনেটলি এই য়ামাহি দলত মানে স্কলাৰশ্বিপটো পালোঁ, মোৰ এইটো ফুল স্কলাৰশ্বিপ হয়। ছ' মই প্ৰচেছটো তো বহুতে হয়তো জানিব পাৰে, চিম্পল ধৰক যেতিয়া মই ফৰেনচিক ছায়েন্সটো আছে বুলি গম পালোঁ, ডিপাৰ্টমেণ্টৰ প্ৰগ্ৰাম ডাইৰেক্টৰ যোনজন তেখেতলৈ মই মেইল এটা পঠালোঁ। মেইলটোত এইটোৱে মেনশ্যন কৰিছোঁ যে মই যিহেতু মোৰ বেকগ্ৰাউণ্ডটো ফৰেনচিক ছায়েন্সৰ নহয়, মই ইলিজিবল হ'মনে নহ'ম মাষ্টাৰ্ছৰ কাৰণে বা তেনেকুৱা ধৰণৰ কথাখিনি সুধিলোঁ। তেতিয়া লগতে মোৰ বায়'ডাটাখন পঠাই দিলোঁ। প্ৰতিখন ইউনিভাৰ্চিটিৰ এতিয়া বেলেগ বেলেগ ধৰণৰ প্ৰচিডিউৰ থাকে, চ' চব ইয়াত খাপ নেখাবও পাৰে। আৰু লগতে মই ইংলিছ প্ৰফিচিয়েঞ্চিৰ এক্সাম দিছিলোঁ, মই এইটো টয়ফেল, একচুৱেলি টয়ফেলটো টয়ফেল বা IELTS যিকোনো এটা হ'লে হ'ল। লগতে মই সুধিছিলোঁ স্কলাৰশ্বিপৰ কি সুবিধা আছে, তাৰপিছত ক'লে এনেকৈ এনেকৈ দুই তিনিটামান মোৰ স্কলাৰশ্বিপৰ কথা ক'লে, এটাত য'ত পাৰ্চিয়েল স্কলাৰশ্বিপ, এটাত মানে স্কলাৰশ্বিপবিলাকৰ অকণমান টাইপটো বেলেগ বেলেগ। আৰু কি হয়, এইটো মাহিদৰৰ ক্ষেত্ৰতে কৈ আছোঁ দেই, ইণ্ডিয়ান ষ্টুডেণ্টছবিলাক কিছুমান স্কলাৰশ্বিপৰ কাৰণে ইলিজিবলো নহয়। ধৰক মই দেখিছোঁ টাইকা বুলি এটা আছে, সেই স্কলাৰশ্বিপটো বহুত ভাল, মানে যোনটো মই এতিয়া ধৰক লিভিং এলাউেন্স পাই আছোঁ তাতকৈ ধৰক সেই স্কলাৰশ্বিপটো যদি পায় বহু তাতকৈ বহুত বেছি পায়, কিন্তু ইণ্ডিয়ান ষ্টুডেণ্টছ সেইটোৰ কাৰণে ইলিজিবল নহয়। স্কলাৰশ্বিপবিলাক ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ, আৰু মোৰ যোনটো হয় মেইনলি কিঙৰ স্কলাৰশ্বিপ হয়, আৰু মেইনলি এইটো ছায়েন্স এণ্ড টেকনলজিৰ কাৰণে। আৰু এনেকৈ সুধিলোঁ, যেতিয়া স্কলাৰশ্বিপৰ কথাকেইটা ক'লে ঠিক আছে, এপ্লিকেশ্যন প্ৰচিডিউৰটো অকণমান সোনকালে আৰম্ভ হয়। ধৰক মইতো 2019ৰ আগষ্টত আহিছোঁ, কিন্তু মই এপ্লাই কৰা ষ্টাৰ্ট কৰিছোঁ মই অক্টোবৰমানৰ পৰা ষ্টাৰ্ট কৰিছোঁ, গোটেই প্ৰচেছখিনি আৰম্ভ কৰিছোঁ। তাৰপিছত এনেকৈ টয়ফেল মোৰ যোনটো স্ক'ৰ আছিলে, মই অলৰেডি টয়ফেল এক্সামটো দিছিলোঁ। তেতিয়া স্কলাৰশ্বিপৰ কাৰণে মই এপ্লাই কৰিছিলোঁ, মোৰ প্ৰগ্ৰাম ডাইৰেক্টৰে মোক মানে GRE স্ক'ৰটো মোক বিচাৰিছিলে, কৈছিলে বোলে এইটো তোমাৰ GRE স্ক'ৰটোৱে হয়তো সহায় কৰিব স্কলাৰশ্বিপটো পোৱাৰ ক্ষেত্ৰত। ছ' এইবিলাক মানে ধৰক প্লাছ পইণ্ট, যেনেকৈ ইংলিছ প্ৰফিচিয়েঞ্চি টেষ্টটো আগতীয়াকৈ আছে, সেইখিনি আছে। যদি নহ'লে বা আপোনাৰ বহুতখিনি আগতীয়াকৈ ধৰক আপুনি আপোনাৰ যদি পাব্লিকেশ্যন আছে মেইনলি ৰিচাৰ্চ লাইনত, আপোনাৰ অলৰেডি পেপাৰ পাব্লিছ হৈছে, সেইখিনিয়ে আপোনাক সহায় কৰিব। আৰু ৰেফাৰেঞ্চটোও মেটাৰ কৰে, ধৰক আপুনি বেচেলৰ্ছ য'ত কৰি আছিলে তাৰ যিজন প্ৰফেচাৰে আপোনাক বা যিজন টিচাৰে আপোনাক পঢ়াইছিলে তেখেতৰ পৰা এটা ৰেফাৰেঞ্চ মিনিমাম দুটা বিচাৰে, দুটাতকৈ অধিক হ'লেও একো নাই। আৰু যদি আপুনি অলৰেডি কাম কৰি আছে সেই কোনোবা লেবত কাম কৰি আছে, সেই লেবৰ যোনজন আপোনাৰ বছ হয় তেখেতৰ ফালৰ পৰা এটা ৰেফাৰেঞ্চ পঠাব লাগিব। তাৰপিছত সেইখিনি হৈ পিনি আপোনাৰ এপ্লিকেশ্যন প্ৰচেছটো সিমানতে শেষ হয়। তাৰপিছত নেক্সট আকৌ কি ধৰক কি হ'ব, আপোনাৰ এপ্লিকেশ্যনখন ছাকচেছফুলি ছাবমিট হ'ল নাই নাই, তাৰপিছত কি কৰিব লাগিব, তেখেতলোকে মোক জনালে বাৰু। মোৰ ক্ষেত্ৰত PhD যদি কৰে আপুনি আপোনাৰ প্ৰপ'জেল এটা লাগিব, ৰিচাৰ্চ প্ৰপ'জেল, যিহেতু মোৰ মাষ্টাৰ্ছ হয় মোক ৰিচাৰ্চ প্ৰপ'জেল অৰ ৰিচাৰ্চ প্ৰপ'জেল বুলি আছিলে, আৰু লগতে ষ্টেটমেণ্ট অফ পাৰ্পজ। ষ্টেটমেণ্ট অফ পাৰ্পজটো প্ৰপ'জেলতকৈ বহুতখিনি ধৰক সহজ হয় লিখিবলৈ, সেইটো মই ছিলেক্ট কৰিলোঁ, লিখি ষ্টেটমেণ্ট অফ পাৰ্পজ লিখিলোঁ। মোক ফাইনেলি স্কলাৰশ্বিপ দুটাৰ কথা সিহঁতি মেনশ্যন কৰিলে, তাৰে এটা ছিলেক্ট কৰিবলৈ ক'লে। স্কলাৰশ্বিপ দুটা এনেকুৱা আছিলে, এটা কি এতিয়া মই যোনটো পাইছোঁ এইটো কিঙৰ স্কলাৰশ্বিপ, কিঙৰ স্কলাৰশ্বিপটো হ'ল এইটো ফুল স্কলাৰশ্বিপ, আপোনাৰ টিউশ্যন ফিজৰ পৰা আৰম্ভ কৰি বাকী যিমানখিনি আমাৰ এতিয়া থেচিছতো বহুতখিনি পইচা দিবলগীয়া হয় থেচিছৰ কাৰণে এক্সট্ৰাকৈ, ছ' সেই গোটেইখিনি কভাৰ হৈ আছে। আৰু লগতে এটা মন্থলি এলাউেন্স, লিভিং এলাউেন্স এটা দিয়ে, সেইটো টানি টুনি হৈ যায়গৈ আৰু, কিন্তু তেনেকৈ তেনেকৈ আছিলে স্কলাৰশ্বিপখিনি। ছ' মই এইটো স্কলাৰশ্বিপ ছিলেক্ট কৰিলোঁ, ইটোত
স্কলাৰশ্বিপটো যেতিয়া মই কনফাৰ্ম কৰিলোঁ যে মই এইটো স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিম, মেইল আহিলে। মেইলত তেতিয়া মোক ৰিটেন এক্সাম এটা দিবলৈ হেৰি কৰিলোঁ, মানে ধৰক অনলাইন হৈছে এক্সামটো, মোক তাহাঁতি শ্বেয়াৰ কৰিছে গুগল ডক এটা, আৰু এনেকৈ মই এক্সামটো এনেকুৱাকৈ হেৰি কৰিছে, তাহাঁতি মোক মেছেঞ্জাৰত ভিডিঅ' কল কৰিছে আৰু ভিডিঅ' কল কৰি মানে মই এজেগাত বহিছোঁ আৰু এনেকৈ ধৰক মই মোবাইলটো ফিট কৰিছোঁ যাতে মোকো দেখি থাকে আৰু কম্পিউটাৰ স্ক্ৰীণখনকো দেখি থাকে। তেখেতলোকে ইয়াৰ পৰা মনিটৰ কৰি আছে আৰু এক্সামটো ঠিকেই হ'ল। তেতিয়া মেইলটো আহিলে যে ইণ্টাৰভিউ ল'ব, ধৰক সেইটো মেছেঞ্জাৰতে ভিডিঅ' কল কৰিছিলে দেই, স্কাইপ বা তেনেকুৱা নহয়। তেওঁলোকে তেখেতলোকৰ আৰু প্ৰায় 5-6 জনৰ এটা টীম আছিলে আৰু ইণ্টাৰভিউটাৰো ইমান বেছি সোধা নাই, ধৰক বাকী যেনেকৈ বহুতৰ হয়তো এক্সপিৰিয়েঞ্চ আছে তেনেকুৱা ধৰণৰ ইণ্টাৰভিউ। সেইখিনি হোৱাৰ পিছত ফাইনেলি ছিলেক্ট হ'লোঁ, এতিয়া ঠিক তেনেকেই আৰু এতিয়া ইয়াত। আৰু মই বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, আৰু যদি কিবা আপোনালোকৰ জানিবলৈ মন থাকে নিশ্চয় মই জনাবলৈ ইচ্ছুক, জনাবলৈ পালে মই বহুত ভালেই পাম। মই এছেং দাক লিংকটো দিবলৈ ক'ম, মোক সুধি ল'ব পাৰে, মই যিমানখিনি জানো মই সেইখিনি জনাম। তাৰপিছত আৰু এছেং দাক ধন্যবাদ দিছোঁ যে মোক এই ভিডিঅ'টো বনাবৰ কাৰণে সুযোগ দিছে, তাই নিজৰ চেনেলটোত আপলোড কৰিব। চ' থেংক ইউ।